প্রচণ্ড ধুমুহাত উৰি গ'ল প্ৰমিলাৰ নিৰ্বাচনী সভাৰ পেণ্ডেল হিমন্ত বিশ্বৰ অচল হেলিকপ্টাৰ প্ৰকৃতিৰ তাণ্ডৱত বিধ্বস্ত গুৱাহাটীকে ধৰি নামনি অসম ঘৰত সোমোৱা নাহৰ ফুটুকীক লৈ কামাখ্যাত অচলাৱস্থা শ্বাসৰুদ্ধকৰ ছয় ঘণ্টাৰ পিছত ট্ৰেংকুলাইজ প্ৰাগ নিউজৰ কেমেৰাত বন্দী প্ৰত্যাক্ৰমণৰ দৃশ্য ঘৰলৈ গৈও ৰাজেন গুহাৰ শুভেচ্ছা ৰাজ ব্যৰ্থ ৰূপ শৰ্মা নগাঁৱৰ বিজেপি প্ৰাৰ্থীৰ মনোনয়ন দাখিলত উপস্থিত সোণোৱাল হিমন্ত গেৰুৱা দলৰ শক্তি প্ৰদৰ্শন আদৱানীৰ পিছত এইবাৰ মোদী আৰু অমিতৰ ৰাজনীতি বুলি মুৰলী মনোহৰ কানপুৰবাসী লৈ বিজেপিৰ ক্ষুব্ধ বৰ্ষীয় নেতাৰ মুকলি বাৰ্তা দলে বিচৰা নাই প্ৰাৰ্থিত্ব বিজেপিৰ হৈ প্ৰচাৰ চলাবলৈ ৰাজ্যৰ অধিকাংশ শিল্পীৰ অনিচ্ছা তাৰকাৰ পদূলিয়ে পদূলিয়ে গেৰুৱা দলৰ নেতা তিনিচুকীয়াত বাবুল সুপ্ৰিয়ৰ সভালৈও নাহিল শ্ৰোতা মঙ্গলদৈত টিকট বঞ্চিত কংগ্ৰেছী মাধৱ ৰাজবংশীৰ আশীৰ্বাদ ল'লে বিজেপিৰ দিলীপে বিশ্বনাথৰ গুপ্ত কাশীত ভানুৰ প্ৰাৰ্থনা মন্দিৰ গীৰ্জা থানাত মূৰ দুৱাইছে প্ৰাৰ্থীয়ে